হোজাইৰ বনবিষয়া মহেশ নাথক গ্ৰেপ্তাৰ হোজাই আৰক্ষীয়ে। যোৱা নিশা হোজাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে বনবিষয়া মহেশ নাথক। চোৰাং কাঠৰ বেহাত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বনবিষয়া মহেশ নাথক। বনবিষয়া মহেশ নাথক গ্ৰেপ্তাৰ কৰাক লৈ এতিয়া সমগ্ৰ হোজাইত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। বৰ্তমান বন বিষয়াগৰাকীক শংকৰদেৱ নগৰ ন্যায়িক আদালতত প্ৰেৰণ কৰা হৈছে যদিও হোজাই পি এছ 146/22 আৰু 11 of 34 IPC গোচৰত 5 দিনৰ বাবে আদালতে ন্যায়িক জিম্মাত ৰখা হৈছে বুলি চৰকাৰী অধিবক্তা অমৰজ্যোতি শইকীয়াই জানিবলৈ দিয়ে। ঘটনা সন্দৰ্ভত বন বিষয়াগৰাকীৰ মন্তব্যত বহু ৰহস্য লুকাই থকাৰ সন্দেহ উপজে যদিও যিহেতু এই পৰ্যন্ত স্পষ্ট মন্তব্য দিয়াত বিৰত বিষয়াগৰাকী। সংবাদ মাধ্যমৰ ওচৰত তেওঁ কয় যে পৰৱৰ্তী সময়ত স্পষ্ট আৰু নিকা মন্তব্য প্ৰকাশ কৰিব বুলি মন্তব্য দিয়ে। মন কৰিবলগীয়া কথা হ'ল যে উক্ত বিষয় সন্দৰ্ভত আৰক্ষীয়ে সংবাদ মাধ্যমৰ ওচৰত মন্তব্য দিয়াৰ পৰা বিৰত থাকে। 2022 তাৰিখে আমি এটা ইনপুট পাওঁ যে দুখন চোৰাং গাড়ী কাঠ নি আছে, সেইমতে আমি দুখন দিয়াই নীলবাগানৰ পৰা বাজেয়াপ্ত কৰোঁ আৰু 3জন ব্যক্তি ক্ৰমে হাফিজুর রহমান, মুক্তার হোসেন আর শামীম আহমেদ, শামীম আহমেদের বাইক আমি আটক করো, আটক কাঠি জব্দ করা হয় আর একটা কুশল আমি আমার ফল রুজু করা হয়েছে আর আমি ইতিমধ্যে পাঠ করা হয়েছে আর উক্ত কেসটি হোজাই থানার 146/22 কেসত পাঠ করেছে আর পিছত আমি তদন্ত করা পাওঁ যে প্রটেকশন অফিসার হোজাই রেঞ্জর মহেশ নাথক উক্ত দুষ্কাৰ্যত জড়িত আছে, সেইমতে কালি আমি তেওঁক উৎপোষৰ কাৰণে আনো আৰু আজি তেওঁক এৰেষ্ট কৰা হয় আৰু মহেশ নাথক প্ৰেৰণ কৰা হয়। বন সুৰক্ষা বাহিনীৰ প্ৰটেকশ্যন ৰেঞ্জাৰ মহেশ নাথ ছাৰক গ্ৰেপ্তাৰ কৰিছে। আমি বহুদূৰৰ পৰা দেখি আহিছোঁ বন ধ্বংসৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ চলাই আহিছে তেওঁ, বিভিন্ন সময়ত বিভিন্ন কাৰ্ড বা আদি কৰি অবৈধ চিণ্ডিকেটৰ বিৰুদ্ধে মাত মাতি আহিছে। আজি তেওঁক গ্ৰেপ্তাৰ দেখি আমি মৰ্মাহত হেৰি দুঃখিত যে এনেকুৱা অফিচাৰ বিভিন্ন সময়ত ভাল কাম কৰি আহিছে আৰু এইটো কাৰ অভিযোগ সেইটো গম নাপাওঁ, কিন্তু এনেকুৱা অভিযোগ দিব নালাগিছিল আৰু যোনে দিছে বা কৰাইছে সিহঁতো বন ধ্বংসৰ লগত জড়িত হ'ব পাৰে আৰু এইটো বিষয়ৰ ওপৰত আমি সদৌ হোজাই জিলা ছাত্ৰ সন্থাই উচিত তদন্ত বিচাৰিছোঁ, যাতে উচিত তদন্ত হৈ বিহিত ব্যৱস্থা ল'বলৈ অনুৰোধ জনাইছোঁ আৰু যাতে ভৱিষ্যতে এনেকুৱা কাম নহয়। আপোনালোকৰ এনে কি অনুভৱ হয় যে তেখেত কিবা ষড়যন্ত্ৰৰ বলি হৈছে নেকি? তেনেকুৱা যিহেতু কাম কৰি আছিলে ষড়যন্ত্ৰৰ বলি হ'ব পাৰে সেইটো তদন্তত ওলাই পৰিব। আমি হোজাই জিলা প্ৰশাসনক অনুৰোধ জনাইছোঁ যে সঠিক তদন্ত কৰিবলৈ আমি দাবীও জনাইছোঁ। যোৱা কিছুদিনৰ পৰা 3 মাহৰ পৰা অবৈধভাৱে স্থাপন কৰা 25টাকৈ বেঞ্চ নহয় মই জব্দ কৰিছিলোঁ, মই আৰু মোৰ সহকৰ্মীসকল। ইয়াৰ পিছত অফিচ চৌহদ আপোনালোকে দেখা পাইছে কাঠেৰে অবৈধ জব্দকৃত কাঠেৰে নধৰা হৈ গৈছে। ইয়াতে একাংশ বন মাফিয়াৰ হয়তো কিবা বৃহৎ ক্ষতি হৈছে আৰু তাৰ বাবে মই ষড়যন্ত্ৰৰ বলি হৈছোঁ বুলি ভাবিছোঁ। গতিকে এইবিলাক সময় উত্তৰ সময়ে দিব, মই এতিয়াই সময়ৰ দুৱাৰ ললিত জপনা এখন বান্ধি দিব খোজা নাই, ই চলি থাকক। আপোনালোকে নিশ্চয় সত্যাসত্যটো এদিন নিশ্চয় বুজি পাব আৰু জীৱনৰ বিয়লি বেলা 2 বছৰ চাকৰি আছে, এই ইমান দিন সেৱাই আগবাঢ়িলোঁ, আন্তৰিকতাৰে পৰম আন্তৰিকতাৰে কাম কৰিলোঁ আৰু সেইখিনি আপোনালোকে নিশ্চয় জানে। তাৰপিছতো যেতিয়া ষড়যন্ত্ৰ বলি হ'বলগীয়া হৈছে আমি নিৰুপায়, এইবুলি মূৰ পাতি ল'বলৈ বাধ্য হৈছোঁ, মূৰ পাতি ল'ম। একাংশ পাপত গোজা ছাত্ৰ সংগঠনৰ নেতাৰ আচলতে এই কৰ্মত জড়িত হৈ আছিল বুলি ইতিমধ্যে আগত পূৰ্বে আপুনি কৈছিল যে এই ছাত্ৰ সংস্থাৰ নেতা কিছুমান ইয়াত জড়িত হৈ আছিল আৰু সেই নেতাই হওক বা যি বন মাফি আছিল তেওঁলোকে কেইবাবাৰো আপোনাক পানীমা ভাবুকি প্ৰদান কৰিছিল আৰু তাৰ স্বত্তেও আপুনি থমকি নৰৈ আপুনি সেৱা আগবঢ়াই আছিলে, কিন্তু বিশেষকৈ পাপত গজা সেই ছাত্ৰ নেতাৰ আৰু তেওঁ আত্মীয় আচলতে দিয়া অভিযোগৰ ভিত্তিত আপোনাক গ্ৰেপ্তাৰ কৰিছে তেনে বুলি অনুভৱ হৈছে। কাৰণ ইয়াৰ আগতে মোৰলৈ বহুতো ভাবুকি আহিছে, প্ৰত্যক্ষ পৰোক্ষ ভাবুকি আহিছে আৰু বহুতো কথা মোক ধন দাবীও কৰিছে, আপোনালোকে সেয়া চাগে গম পায়। গতিকে এনেকুৱা কিছুমান যেতিয়া পৰিৱেশ চলি আছে মই কাৰো নাম উচ্চাৰণ নকৰোঁ,
আৰু সেইটো আপোনালোকে সকলোৱে বুজি পায় আৰু বুজি পাব এইটো সময়ত জলজল পটপটকৈ ওলাই যাব সত্যটো কেতিয়াও লুকাই নাথাকে দুদিন মোৰ কষ্ট হ'ব কিন্তু সত্যটো এদিন উদঘাটন হ'ব মানে আপুনি কাৰোবাৰ ষড়যন্ত্ৰ বলি হৈছে নিশ্চয় ষড়যন্ত্ৰ বলি হৈছে গ্ৰেপ্তাৰ হৈছিল সেইসকলে আপোনাৰ নাম উল্লেখ কৰিছে তাৰ পিছত আপোনাৰ ওপৰত গোচৰ হৈছে হয় মই এতিয়া তেখেতলোকক বাধ্য কৰাইছিল আপোনালোকক যদি মই কওঁ যে আপুনি মোক পইচা ডিমাণ্ড কৰিছে আপুনিতো তেনেকৈ ক'ব যে মোক ষড়যন্ত্ৰ কৰি পেলাই এওঁ ফচাই দিছে কথাবিলাক আমি সোঁপিঠিয়ে বাওঁপিঠিয়ে দুইফালে আগে পিছে দুইফালে চাব লাগিব এতিয়া আপুনি ন্যায় যি ক'ব মোৰ এটা ব্যাগম বিভাগ আছে মোৰ দেশত ন্যায় ব্যৱস্থা আছে মোৰ আস্থা আছে সকলোৰে ওপৰত আস্থা আছে সকলোৰে ওপৰত আস্থা ৰাখি পেলাই মই আগন্তুক যিকেইটা দিন চাকৰি আছে সেইকেইটাও মই যুদ্ধগতিত কাম কৰিয়ে যাম আঠ ডেপুটি ৰেঞ্জাৰ কাম আই চি ফৰেষ্ট প্ৰটেকশ্যন স্কোৱাড হোজাই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বিষয়াগৰাকীক আজি হোজাই আৰক্ষীয়ে হোজাই পি এছ 146/22 আণ্ডাৰ ছেকশ্যন 379/411/34 আই পি চি এই ধাৰাত গ্ৰেপ্তাৰ কৰি আজি মাননীয় আদালতত হাজিৰ কৰাইছে আৰু আৰক্ষীয়ে অধিক সোধপোছৰ কাৰণে তেওঁক পাঁচদিনৰ পুলিচ জিম্মাত বিচাৰিছিল আৰু মাননীয় আদালতে পাঁচদিনৰ কাৰণে তেওঁক পুলিচ জিম্মাত প্ৰেৰণ কৰিছে অহা 18/4/2022 তাৰিখে তেওঁক পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব।